মৰমৰ ছাত্ৰ-ছাত্ৰী আৰু বন্ধু বান্ধৱীসকল এইখিনিতেই মই আপোনালোকক এডুকেৰ আসাম ইউটিউব চেনেললৈ আকৌ এবাৰ স্বাগতম জনাইছোঁ মই আজিৰ এই ভিডিঅ'টোত ক্লাছ ছেভেনৰ ইংৰাজী কিতাপৰ লেছন ছেভেন এ চাইল্ডছ বিউটি পাৰ্ট টুৰ একটিভিটিসমূহ অৰ্থাৎ কুৱেশ্যন আৰু এনচাৰসমূহ আলোচনা কৰিম এইখিনিতেই মই আমাৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকলক এটা কথা অৱগত কৰিব বিচাৰিছোঁ যে এই কিতাপৰ আগৰ পাৰ্টবিলাকৰ কুৱেশ্যন আৰু এনচাৰসমূহৰ লিংক এই ভিডিঅ'টোৰ তলৰ ডেছক্ৰিপশ্যন বক্সত দিয়া আছে নাইবা প্লেলিষ্টতো ক্লাছ ছেভেনত গোটেইবিলাক পাৰ্টৰ কুৱেশ্যন এনচাৰ দিয়া আছে আপোনালোকে যদি সেই ভিডিঅ'বিলাক চোৱা নাই তেতিয়াহ'লে অনুগ্ৰহ কৰি সেই লিংকত ক্লিক কৰিও আগৰ পাৰ্টবিলাকৰ ভিডিঅ'বিলাক চাই ল'ব পাৰে আজি আৰম্ভ কৰিছোঁ তেতিয়াহ'লে এই পাঠৰ একটিভিটিসমূহ এক নম্বৰত দিয়া আছে মেচ দ্য ফলোয়িং ফেক্টছ তলত দিয়া ঘটনাবোৰ মিলোৱা এবাউট দ্য ষ্টৰী ইউ জাষ্ট ৰিড তুমি ইতিমধ্যে পঢ়ি অহা পাঠটোৰ পৰা এই পৰিঘটনাবিলাক মিলোৱা যেনেকুৱা এক নম্বৰ এইট দিয়া আছে আকবৰ সোঁফালে দিয়া আছে ৱাজ ছেলিম চন বি নম্বৰত দিয়া আছে ছেলিম ৱাজ এ মিনিষ্টাৰ ইন দ্য কোৰ্ট অফ আকবৰ চি নম্বৰত দিয়া আছে বীৰবল ৱাজ দ্য ইম্পেৰৰ ডি নম্বৰত দিয়া আছে দ্য ইয়াং প্ৰিন্স ৱাজ আকবৰ চন্স অৰ্থাৎ এই পাঠত আমি যেনেদৰে পঢ়ি আহিছোঁ এই বক্সটোত তেনেদৰে দিয়া নাই কেনেকৈ দিয়া আছে এই বক্সটোত উল্টা পাল্টাকৈ দিয়া আছে আমি চিধাকৈ ইয়াৰ এনচাৰবিলাক সজাব লাগে আমি যদি ইয়াৰ এনচাৰবিলাক চিধাকৈ সজাওঁ তেতিয়াহ'লে এনেকুৱা ধৰণৰ হ'ব এ আকবৰ ৱাজ দ্য ইম্পেৰৰ আকবৰ আছিল সম্ৰাট বি নম্বৰ ছেলিম ৱাজ আকবৰ চন ছেলিম আছিল আকবৰৰ ল'ৰা চি নম্বৰ বীৰবল ৱাজ এ মিনিষ্টাৰ ইন দ্য কোৰ্ট অফ আকবৰ বীৰবল আছিল আকবৰৰ ৰাজসভাৰ এজন মন্ত্ৰী আৰু ডি নম্বৰত দিয়া আছে দ্য ইয়াং প্ৰিন্স ৱাজ ছেলিমচ চন আৰু ইয়াং প্ৰিন্স যুৱক ৰাজকুমাৰজন আছিল ছেলিমৰ পুতেক দুই নম্বৰত দিয়া আছে ডু ইউ ৰেমেম্বাৰ দ্য ষ্টৰী তোমাৰ গল্পটো মনত আছেনে ৰিএৰেঞ্জ দ্য চেণ্টেঞ্চেছ বাক্যবিলাক পুনৰাই সজোৱা এজ দে হেপেণ্ড ইন দ্য ষ্টৰী যি সেইবিলাক যেনেদৰে পাঠত ক্ৰম অনুসৰি আহিছে অৰ্থাৎ এটাৰ পিছত এটাকৈ যেনেদৰে আহিছে তেনেদৰে তুমি তলৰ বাক্যবিলাক সজোৱা টু চি হাউ ৱেল ইউ ৰেমেম্বাৰ হোৱাট হেপেণ্ড এইটো চাবলৈ তুমি কেনেদৰে ভালকৈ মনত ৰাখিছা সেইটোক চাবলৈ এই বাক্যবিলাক পুনৰাই তুমি সজোৱা মৰমৰ ছাত্ৰ ছাত্ৰীসকল আপোনালোকে চাওক এই চেণ্টেঞ্চবিলাক দিয়া আছে উল্টা পাল্টাকৈ দিয়া আছে অৰ্থাৎ পাঠত যেনেদৰে এটাৰ পিছত এটাকৈ আহিছে তেনেদৰে দিয়া নাই উল্টা পাল্টাকৈ দিয়া আছে আমি ইয়াত ক্ৰম অনুসৰি সুন্দৰকৈ সজাব লাগে আমি যদি ক্ৰম অনুসৰি এইবিলাক সজাওঁ তেতিয়াহ'লে ইয়াৰ উত্তৰবিলাক হ'ব এই নম্বৰত প্ৰথমতে আহিব আকবৰ ছেইট আকবৰে কৈছিল ডেট নো চাইল্ড ৱাজ মোৰ বিউটিফুল কোনো কেঁচুৱাই বেছি ধুনীয়া নহয় দেন হিজ গ্ৰাণ্ড চন তেওঁৰ নাতিতকৈ বি নম্বৰত আহিব বীৰবল ছেইট ডেট বীৰবলে কৈছিল যে অল পেৰেণ্টছ ফাউণ্ড দেয়াৰ চিলড্ৰেন ভেৰি বিউটিফুল সকলোবিলাক মা দেউতাকেই তেখেতসকলৰ সন্তানক আটাইতকৈ ধুনীয়া বুলি দেখে চি নম্বৰত আহিব ইজ মিনিষ্টাৰ ব্ৰট ইজ চাইল্ড প্ৰত্যেকজন মন্ত্ৰী এটাকৈ কেঁচুৱালৈ আহিছিল টু জাজ হু ৱাজ দ্য মষ্ট বিউটিফুল চাইল্ড কোন আটাইতকৈ ধুনীয়া কেঁচুৱা সেইটো পৰীক্ষা কৰিবলৈ মন্ত্ৰীসকলে প্ৰত্যেকে এটাকৈ কেঁচুৱা লগত লৈ আহিছিল তাৰপিছত দুই নম্বৰত আহিব দ্য মাদাৰ ডিড নট লেট বীৰবল ব্ৰিং দ্য চাইল্ড টু দ্য কোৰ্ট মাকজনীয়ে বীৰবলক কেঁচুৱাটোক ৰাজপ্ৰসাদত লৈ আহিবলৈ অনুমতি দিয়া নাছিল ই নম্বৰত আহিব আকবৰ উইথ হিজ মিনিষ্টাৰ্ছ আকবৰে তেওঁৰ মন্ত্ৰীবৰ্গৰ সৈতে ৱেণ্ট ইন ডিছগাইজ ছদ্মবেশত গুচি গৈছিল টু চি দ্য চাইল্ড কেঁচুৱাটো চাবলৈ তাৰপিছত এফ নম্বৰত আহিব দি ফাউণ্ড হিজ চাইল্ড প্লেয়িং অন এ হিপ অফ চেণ্ড সিহঁতে বালিৰ ওপৰত এটা কেঁচুৱা খেলি থকা দেখিছিল জি নম্বৰ আকবৰ ছেইড হি হেড নেভাৰ চিন এ চাইল্ড আগলিয়াৰ দেন দিছ আকবৰে কৈছিল তেওঁ জীৱনত ইয়াত কৰিলে এটা কেঁচু আৰু দেখা নাছিল ইয়াৰ পিছত এইচ নম্বৰত আহিব দ্য মাদাৰ গট এংগ্ৰী মাকজনীয়ে খং কৰিছিল হুৱেন শ্বি হাৰ্ট আকবৰ্ছ ৱাৰ্ডছ যেতিয়া তাই আকবৰৰ কথা শুনিছিল আই নম্বৰত আহিব দ্য মাদাৰ টুক দ্য বেবি ইনচাইড মাকজনীয়ে কেঁচুৱাটোক ঘৰৰ ভিতৰত লৈ গৈছিল এণ্ড শ্বাট দ্য ডোৰ আৰু
দরজাটো বন্ধ করে দিছিল যে নম্বরত আহিব আকবর এগ্রিড উইথ বীরবল আকবরে বীরবলৰ লগত একমত হৈছিল দ্যাট যে অল পেৰেণ্টছ ফাইণ্ড দেয়াৰ ওন চিলড্ৰেন বিউটিফুল সকলো মা দেউতাকেই তেখেতসকলৰ নিজৰ নিজৰ কেঁচুৱাটোক আটাইতকৈ সুন্দৰ বুলি দেখা পায় মৰমৰ ছাত্ৰ ছাত্ৰীসকল মই আহিছোঁ তিনি নম্বৰলৈকে ৰিড দ্য লেচন ওৱান্স এগেইন পাৰ্ট টু আকৌ এবাৰ পঢ়া এণ্ড ফাইণ্ড এনচাৰ্ছ আৰু উত্তৰবিলাক বাছি উলিওৱা টু দ্য ফলোয়িং কুৱেশ্যনছ তলত দিয়া প্ৰশ্নবোৰৰ ৱাৰ্ক উইথ এ পাৰ্টনাৰ তুমি তোমাৰ এজন বন্ধুৰ লগত এইবিলাক আলোচনা কৰা বা কাম কৰা ডিছকাছ দ্য এনচাৰ্ছ উইথ ইয়ৰ পাৰ্টনাৰ উত্তৰবিলাক তোমাৰ বন্ধু এজনৰ লগত আলোচনা কৰা তাৰ মানে তোমাৰ বন্ধু এজনৰ লগত উত্তৰবিলাক আলোচনা কৰিব দিছে এণ্ড শ্বেয়াৰ দেম উইথ দ্য ক্লাছ আৰু সেই উত্তৰবিলাক ক্লাছৰ লগত ভাগ বতৰা কৰিব দিছে অৰ্থাৎ ক্লাছত এইবিলাক আলোচনা কৰিব দিছে ইয়াৰ প্ৰথম প্ৰশ্নটো হ'ল হোৱাই ৱাজ আকবৰ হেপী আকবৰ কিয় সুখী আছিল এনচাৰ ইম্পেৰৰ আকবৰ সম্ৰাট আকবৰ ৱাজ ভেৰি হেপী বৰ সুখী আছিল বিকজ অফ হিজ গ্ৰাণ্ডচন তেওঁৰ নাতিয়েকৰ কাৰণে বি নম্বৰত দিয়া আছে হু ইউজ টু ছে দেয়াৰ ইজ ন' চাইল্ড মোৰ বিউটিফুল দেন মাই গ্ৰাণ্ডচন কোনে সদায় কৈছিল যে কোনো কেঁচুৱাই মোৰ নাতিতকৈ বেছি ধুনীয়া নহয় এনচাৰ ইম্পেৰৰ আকবৰ সম্ৰাট আকবৰে ইউজ টু ছে সদায় কৈছিল দেট যে দেয়াৰ ইজ ন' চাইল্ড মোৰ বিউটিফুল দেন হিজ গ্ৰাণ্ডচন কোনো কেঁচুৱা নাই তেওঁৰ নাতিয়েকতকৈ বেছি ধুনীয়া চি নম্বৰত দিয়া আছে হোৱাই ডিড ইজ মিনিষ্টাৰ ব্ৰিং এ চাইল্ড টু দ্য কোৰ্ট কিয় প্ৰত্যেকজন মন্ত্ৰীয়ে ৰাজসভালৈ এজনকৈ কেঁচুৱালৈ আহিছিল এনচাৰ ইজ মিনিষ্টাৰ ব্ৰড এ চাইল্ড টু দ্য কোৰ্ট প্ৰত্যেকজন মন্ত্ৰীয়ে কোৰ্টত বা ৰাজসভাত এজনকৈ কেঁচুৱা লৈ আহিছিল কি কৰিবলৈ টু জাজ এণ্ড ফাইণ্ড আউট দ্য মষ্ট বিউটিফুল চাইল্ড কোন আটাইতকৈ বেছি ধুনীয়া কেঁচুৱা সেইটো বিবেচনা কৰি উলিয়াবলৈ প্ৰত্যেকজন মন্ত্ৰী এজনকৈ কেঁচুৱালৈ ৰাজসভালৈ আহিছিল ডি নম্বৰত হোৱাই ডিণ্ট বীৰবল ব্ৰিং এনি চাইল্ড বীৰবলে কিয় কোনো কেঁচুৱালৈ ৰাজসভালৈ অহা নাছিল এনচাৰ বীৰবল উইলিংলি ডিণ্ট ব্ৰিং এনি চাইল্ড টু দ্য কোৰ্ট অৰ্থাৎ বীৰবলে ইচ্ছাকৃতভাৱেই ৰাজসভালৈ কোনো কেঁচুৱালৈ অহা নাছিল হি ট্ৰাই টু মেক আকবৰ আণ্ডাৰষ্টেণ্ড তেওঁ আকবৰক বুজাবলৈ চেষ্টা কৰিছিল দেট যে অল চিলড্ৰেন আৰ বিউটিফুল ফৰ দেয়াৰ পেৰেণ্টছ যে সকলোবিলাক কেঁচুৱাই নিজৰ নিজৰ মাক দেউতাকৰ ওচৰত আটাইতকৈ ধুনীয়াই এই কথাটোকেই বীৰবলে আকবৰক বুজাব বিচাৰিছিল কাৰণেই বীৰবলে কোনো কেঁচুৱালৈ ৰাজসভালৈ অহা নাছিল ই নম্বৰত দিয়া আছে হোৱাই ডিড আকবৰ এণ্ড দ্য মিনিষ্টাৰ্ছ গো ইন ডিছগাইজ টু চি দ্য চাইল্ড দেট বীৰবল কুড নট ব্ৰিং টু কোৰ্ট আকবৰ আৰু তেওঁৰ মন্ত্ৰীবৰ্গই কিয় ছদ্মবেশত অৰ্থাৎ নিজৰ ড্ৰেছটো চেঞ্জ কৰি বেলেগ ড্ৰেছত গৈছিল কেঁচুৱাটোক চাবলৈ যি কেঁচুৱাটোক বীৰবলে কোৰ্টলত বা ৰাজসভালৈ লৈ আহিব বিচাৰিছিল এনচাৰ ইম্পেৰৰ আকবৰ এণ্ড মিনিষ্টাৰ্ছ সম্ৰাট আকবৰ আৰু মন্ত্ৰীসকলে ৱেণ্ট ইন ডিছগাইজ ছদ্মবেশত গৈছিল টু চি দ্য চাইল্ড কেঁচুৱাটো চাবলৈ চ' দেট যাতে নোবডি কুড ৰিকগনাইজ দেম সিহঁতক কোনেও চিনি নাপায় সেইকাৰণে সিহঁতে ছদ্মবেশত গৈছিল অৰ্থাৎ সিহঁতৰ ড্ৰেছ চেঞ্জ কৰি গৈছিল এফ নম্বৰত হোৱাই ডিড দ্য মাদাৰ অফ দ্য চাইল্ড স্ক্ৰিম এট আকবৰ সেই কেঁচুৱাটোৰ মাকজনীয়ে কিয় আকবৰৰ কথাত বা আকবৰৰ ওপৰত চিঞৰি উঠিছিল এনচাৰ আকবৰ ছেড দ্য চাইল্ড এণ্ড আগলিয়াৰ চাইল্ড আকবৰে সেই কেঁচুৱাটোক এজন কুৎসিত কেঁচুৱা বুলি কৈছিল দ্য মাদাৰ অফ দ্য চাইল্ড অভাৰ হাৰ্ড আকবৰ সেই কেঁচুৱাৰ মাকজনীয়ে আকবৰৰ কথাটো শুনিছিল এণ্ড বিকেম এংগ্ৰি আৰু খঙাল হৈ উঠিছিল এণ্ড স্ক্ৰিমড এট হিম আৰু তেওঁৰ ওপৰত চিঞৰি উঠিছিল যি নম্বৰৰ কোৱেশ্যন দিয়া আছে হোৱাট ডিড আকবৰ ৰিয়েলাইজড আকবৰে কি উপলব্ধি কৰিছিল বা অনুধাৱন কৰিছিল এনচাৰ আকবৰ ৰিয়েলাইজড দেট আকবৰে উপলব্ধি কৰিছিল যে অল চিলড্ৰেন ছিম বিউটিফুল টু দেয়াৰ পেৰেণ্টছ সকলোবিলাক কেঁচুৱাই সিহঁতৰ মাক দেউতাকৰ ওচৰত আটাইতকৈ ধুনীয়া মৰমৰ ছাত্ৰ ছাত্ৰীসকল মই আহিছোঁ চাৰি নম্বৰলৈ ফাইণ্ড আউট ফ্ৰম দ্য লেচন পাৰ্টটোৰ পৰা বিচাৰি উলিওৱা হু ছেড দ্য ফলোয়িং চেণ্টেঞ্চেছ তলত দিয়া বাক্যবোৰ কোনে কৈছে ৰাইট দ্য নেম অফ দ্য পাৰ্চন নেক্সট টু
is sentence. Aru kone kuise teor nam to protect sentence or before the lihiboloi dise. A number of the I have found a child who is the most beautiful child in the entire country. Or that moyazon kesua paisu zi kesua to gote dekon or bidrote atai koi dunia. Ekotahar kone kuisil ekotahar. কইছিল বীরবলে অর্থাৎ উত্তর বীরবল বি নম্বরত ইফ দিস ইজ সো যদি এনিকুয়াই হয় উই ক্যান গো এন্ড সি দা চাইল্ড ইন ডিসগাইজ আমি তেতিয়া হলে ছদ্মবেশত গৈ কেচুয়াটোক চাব পাৰো এই কথাখার কোনে কৈছিল এই কথাখার কৈছিল আকবরে সি নম্বরত দিয়া আছে হি ইজ দা মোস্ট বিউটিফুল চাইল্ড গড কুড হ্যাভ গিভেন মি তেমেই আটাইত কই ধুনিয়া কেচুয়া যেটো ভগবানে মোক দিছে এই কথাখিনি কোনে কৈছিল এই কথাখিনি কৈছিল দা চাইল্ডস মাদার কেচুয়াটোৰ মাকে এই কথাখিনি কৈছিল আৰু ডি নম্বৰত দিয়া আছে দেন উই ক্যান জাস্ট ফর আৱাৰ সেলফস তেতিয়া আমি নিজে নিজে বিবেচনা কৰিব পাৰিম এই কথাখিনি কোনে কৈছিল এই কথাখিনি কৈছিল এই মিনিষ্টাৰ এজন মন্ত্ৰীয়ে কৈছিল এই কথাখিনি মৰমৰ ছাত্ৰ-ছাত্ৰীসকল আজিৰ এই ভিডিঅ'ত এ চাইল্ডস বিউটি এই পাঠটোৰ কোৱেশ্চন আনসাৰৰ বিষয়ে আলোচনা ইমানখিনিয়ে আমাৰ ছাত্ৰ-ছাত্ৰীসকলে যদি এই ভিডিঅ'টো চাই উপকৃত হৈছে তেতিয়াহ'লে আপোনালোকে এই ভিডিঅ'টোত এটা লাইক কৰি দিব আৰু যদি এই চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি ন'টিফিকেশ্যন বেল আইকনটো প্ৰেছ কৰি ৰাখিব যাতে পাঠৰ কোৱেশ্চন আনসাৰৰ লগতে গ্ৰামাৰৰ ভিডিঅ'বিলাক পোনে পোনে আপোনালোকৰ ওচৰত গৈ পায় আৰু ভিডিঅ'বিলাক আপোনালোকে লগে লগে পাই যায় ধন্যবাদ জয় আই অসম